হোটেলত এই হোটেলত খাদ্যত যেটো ভাত খাই থকা অৱস্থাত শিলচৰৰ এগৰাকী যুৱকে ইয়াত লাভ কৰিছে ইয়াত খাদ্যত জেঠি পাইছিল জেঠি পাইছিল খাদ্যত আৰু তাৰ পাছৰ পৰাই যিহেতু পতন বজাৰ আৰক্ষী থানাত এজাহাৰ দাখিল কৰা হৈছিল সেই যুৱকগৰাকী এজাহাৰ দাখিল কৰিছিল আৰু তাৰ ভিত্তিতেই জি এম চিয়ে অভিযান আৰম্ভ কৰিছে লগত আছে খাদ্য সুৰক্ষা বিভাগ আমি পোনপটীয়াকৈ পৰিৱেশটো দেখুৱাইছোঁ ভিডিঅ' জাৰ্ণেলিষ্ট উপমন্যু ৰাভাই পৰিৱেশটো দেখুৱাইছে জি এম চিৰ প্ৰায় ছয় সাতগৰাকী বিষয়া আৰু লগত আছে বহুকেইগৰাকী আৰক্ষীৰ লোকো আছে আৰক্ষীসকল আহি উপস্থিত হৈছে তেওঁলোকে এইখিনি মুহূৰ্তত তন্ন তন্নকৈ পৰীক্ষা কৰি আছে আমি কিছু ভিতৰলৈ যাবলৈ চেষ্টা কৰিম দণ্ডাধীশগৰাকী আছে দণ্ডাধীশগৰাকীৰ উপস্থিতিত তেওঁলোকে পাকঘৰটো তেওঁলোকে পৰীক্ষা নিৰীক্ষা কৰিছে পাকঘৰৰ যিসমূহ সামগ্ৰী সেই সামগ্ৰীসমূহ কেনেধৰণে তেওঁলোকে খোৱা লোৱাৰ ব্যৱস্থা কৰে বা ৰন্ধা বঢ়াৰ কেনেধৰণে ব্যৱস্থা কৰে সেই সমগ্ৰ তেওঁলোকে দৃশ্যাংশ তেওঁলোকে পৰ্যবেক্ষণ কৰিছে তন্ন তন্নকৈ প্ৰতিটো দিশ চোৱা চিতা কৰিছে দণ্ডাধীশগৰাকী আছে দণ্ডাধীশগৰাকীৰ উপস্থিতিত তেওঁলোকে এইধৰণে আৰম্ভ কৰিছে গুৱাহাটী পৌৰ নিগম লগত আছে প্ৰশাসন লগত আছে খাদ্য সুৰক্ষা বিভাগ আৰু যৌথভাৱে তেওঁলোকে এই যে অভিযান এই অভিযান আৰম্ভ কৰিছে আমি ইয়াৰ পূৰ্বেও এইধৰণে পল্টন বজাৰৰ বিভিন্ন হোটেলৰ দৃশ্যাংশ দেখুৱাইছিল কিন্তু এইবাৰ যিহেতু এইখন হোটেল বিতৰ্কৰ মাজত সোমাই পৰিছে জেঠি পোৱা গৈছিলে খাদ্যত আৰু তাৰ পাছৰ পৰা এইধৰণে দণ্ডাধীশগৰাকী আহিছে গুৱাহাটীৰ পৌৰ নিগমৰ ইনস্পেক্টৰ ইনস্পেক্টৰ আছে আৰু তেওঁলোকে এইধৰণে তদন্ত আৰম্ভ কৰিছে অভিযান আৰম্ভ কৰিছে খাদ্যসমূহ কেনে তেওঁলোকে ৰন্ধা বঢ়া কৰে সেইসমূহ দৃশ্যাংশ তেওঁলোকে নিজেই পৰ্যবেক্ষণ কৰিছে আৰু যিহেতু সোমবাৰৰ নিশা সেই যিগৰাকী শিলচৰৰ যুৱক সেই শিলচৰৰ যুৱকগৰাকীয়ে অভিযোগ দাখিল কৰিছিল পল্টন বজাৰ আৰক্ষী থানাত আৰু সেই অভিযোগৰ ভিত্তিতে তেওঁলোকে তদন্ত প্ৰক্ৰিয়া আগবঢ়াইছে আমি পোনপটীয়াকৈ দেখুৱাইছোঁ যে খাদ্য আচলতে খাদ্যত এইধৰণৰ জেঠি পোৱা বা পোক পৰুৱা পোৱা এই কথা এয়াই প্ৰথম নহয় পল্টন বজাৰত বিশেষকৈ ৰেলৱে ষ্টেচনৰ পৰা এই অঞ্চলটোত পল্টন বজাৰ অঞ্চলটোত এই ধৰণৰ ঘটনা সংঘটিত হৈয়ে থাকে আৰু যিহেতু জেঠি পোৱা গৈছিলে জেঠি পোৱা গৈছিল আৰু জেঠিৰ আচলতে যথেষ্ট বিষ থাকে আৰু সেইসমূহ খালে হয়তো মানুহ মৃত্যুমুখত পৰিব পাৰে গতিকে এই ধৰণৰ যি পৰিৱেশ সৃষ্টি হৈছিল পল্টন বজাৰৰ মা কালী হোটেলত আৰু তাৰ পাছতেই জি এম চি এইধৰণে তেওঁলোকৰ যি তদন্ত প্ৰক্ৰিয়া সেই তদন্ত প্ৰক্ৰিয়া আৰম্ভ কৰিছে মেজিষ্ট্ৰেটগৰাকী আছে মেজিষ্ট্ৰেটগৰাকীৰ উপস্থিতিত তেওঁলোকে কেনেধৰণে ৰন্ধা বঢ়া কৰে এইসমূহ দৃশ্য সকলো দৃশ্য তেওঁলোকে পৰ্যবেক্ষণ কৰিছে আচলতে যথেষ্ট লেতেৰা পৰিৱেশ এটাত তেওঁলোকে ৰন্ধা বঢ়াৰ ব্যৱস্থা কৰি আমি দেখুৱাইছোঁ ভিডিঅ' জাৰ্ণেলিষ্ট উপমন্যু ৰাভাই দেখুৱাইছে যথেষ্ট পাকঘৰটো যিমানখিনি চাফ চিকুণ হ'ব লাগিছিলে কিন্তু সেইধৰণৰ চাফ চিকুণ হোৱা পৰিলক্ষিত হোৱা নাই কেমেৰাৰ সন্মুখত আমি দেখুৱাইছোঁ প্ৰতিনিধি দৰ্শকসকলক সেইধৰণৰ চাফ চিকুণতা তেওঁলোকৰ নাই তাৰ পৰিৱেশত আচলতে এইধৰণৰ ঘটনা সংঘটিত হ'বলৈ পালে গতিকে তাৰ পাছৰ পৰাই তদন্ত প্ৰক্ৰিয়া সেই তদন্ত প্ৰক্ৰিয়া আগবঢ়াই লৈ গৈছিল আৰু এইখিনি মুহূৰ্তত আমি সেই পৰিৱেশটো দেখুৱাইছোঁ দণ্ডাধীশগৰাকী আহি উপস্থিত হৈছে দণ্ডাধীশগৰাকীৰ উপস্থিতিত তেওঁলোকে এইধৰণে তদন্ত প্ৰক্ৰিয়া আগবঢ়াই লৈ গৈছে হয়তো কিছু সময় পাছতে এই যিখন হোটেল এই হোটেলখন চিল কৰি দিয়া হ'ব তেওঁলোকে ইতিমধ্যেই আমাক অনানুষ্ঠানিকভাৱে এই কথাটো জনাইছে যে তেওঁলোকে আজি চিল কৰিব এই যিখন হোটেল কাৰণ এই হোটেলখনত এই ধৰণৰ অভিযোগ এয়াই প্ৰথম নহয় ইয়াৰ পূৰ্বেও এইধৰণৰ অভিযোগ তেওঁলোকে পাইছিল গতিকে সেই অভিযোগৰ ভিত্তিতে যিহেতু পল্টন বজাৰ আৰক্ষী থানাতো এটা গোচৰ ৰুজু হৈছিলে আৰু সেই গোচৰ ৰুজু হোৱাৰ পৰা যি তদন্ত প্ৰক্ৰিয়া সেই তদন্ত প্ৰক্ৰিয়া ক্ষিপ্ৰতাৰে আগবঢ়াই লৈ গৈছে বিগত দুদিনত তেওঁলোকে তদন্ত কৰিছিল বিভিন্ন মাধ্যমে তেওঁলোকে তদন্ত কৰিছিল আৰু সংবাদ মাধ্যমত বিশেষকৈ সংবাদ মাধ্যমত এই যিটো ঘটনাটো 20 তাৰিখে প্ৰচাৰ হৈছিল আৰু প্ৰচাৰ হোৱাৰ পাছত তেওঁলোকে এই যিটো ঘটনা এই ঘটনা ঘটনা সন্দৰ্ভত তেওঁলোকে বিহিত ব্যৱস্থা লোৱাৰ বাবে আগবাঢ়িছিল আৰু আজি লগত লৈ তেওঁলোকে এই যিটো তদন্ত প্ৰক্ৰিয়া আগবঢ়াইছে আমি দেখুৱাইছোঁ এগৰাকী দণ্ডাধীশ আছে লগত আছে এনফৰ্চমেণ্ট ইনস্পেক্টৰ অৰ্থাৎ জি এম চিৰ ইনস্পেক্টৰগৰাকী আছে জি এম চিৰ বহুকেইগৰাকী বিষয়া আছে আৰু তেওঁলোকে তদন্ত ইতিমধ্যে আগবঢ়াই লৈ গৈছে আমি দেখুৱাইছোঁ পৰিৱেশটো আচলতে আমি যেতিয়াই প্ৰৱেশ কৰিছিলোঁ ইয়াৰ পৰিৱেশটো ইমান ভাল নাছিলে কিয়নো খাদ্য যিটো ঠাইত বনাব অৰ্থাৎ পাকঘৰটো তেওঁলোকে যথেষ্ট চাফ চিকুণকৈ ৰাখিব লাগে কিন্তু সেই ধৰণৰ চাফ চিকুণতা এই হোটেলখনত দেখিবলৈ ৰূপম এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ এয়া মা কালী হোটেলৰ পৰিৱেশ আমি দেখুৱাই আছোঁ প্ৰশাসনে এতিয়া অভিযান চলাই আছে আৰু কিছু সময়ৰ পাছতে হয়তো এখন চিল কৰি দিয়া হ'ব পাৰে আৰু এই হোটেলখনৰে খাদ্যতে জেঠি পোৱা গৈছিল আৰু সেই যুৱকজনে এজাহাৰ দাখিল কৰিছিল আৰু তাৰ পাছতে আজি প্ৰশাসনৰ এটা বৃহৎ দলে ইয়াত দেখিছে অভিযান চলাই আছে আৰু কেনেধৰণৰ লেতেৰা পৰিৱেশত ইয়াত খাদ্য ৰন্ধা হয় আপোনালোকে এই দৃশ্য দেখি অনুমান কৰিব পাৰিছে আৰু এনেদৰে অস্বাস্থ্যকৰ পৰিৱেশত খাদ্য প্ৰস্তুত কৰি গ্ৰাহকক যোগান ধৰি আহিছিল এই হোটেল কৰ্তৃপক্ষই আৰু যেতিয়া জেঠি পোৱা গৈছিল আৰু সেই যুৱকজনে যি অভিযোগ দাখিল কৰিছিল সেই অভিযোগৰ ভিত্তিতে এয়া প্ৰশাসনে বৰ্তমানেও অভিযান চলাই আছে মা কালী হোটেলত।